এই রাস্তাটোতে গোটেই পাইপ চারিবার নতুনকে বনায় তারপর আকো খান্দে খান্দি পাইপ ফুটে আকো খান্দে আকো পাইপ ফুটে এই করে আছে কিন্তু আজি কুপতি আজি কি বছর হয়ে গেল এই সর্বানন্দ সোণোৱালের দিনও গেল তারপর আজি মাননীয় মুখ্যমন্ত্রীর দিন আছে তেখেতর দিন হয়েছে এনেকে আজি বিগত কি বছরের খালি ভেঙুচালি করে আছে কিন্তু আজিলেক কোনো ধরনের সুফল পাওয়া বহুত বছর হয়েছে পানি ডিম ডিম এই লাইনটু দিয়াটো বহুত দিন হল কিন্তু দিয়া নাই এতিয়া লো আজিকালি আপোনাৰ পানী দিছে যদিও তাৰমানে আপোনাৰ সপ্তাহত এদিন আহে চৰকাৰী পানী হয় চৰকাৰী পানীটো সপ্তাহত এদিন আহে তাও তথাপিও ইয়াতে আপোনাৰ 50% মানুহে কিছুমানৰ ঘৰতে আছে এতিয়া জায়গাটো অনলাইন এই আণ্ডাৰগ্ৰাউণ্ড কৰি ৰাখিছে এতিয়ালৈকে জায়গাটো মানে অহা নাই পানীৰ পাইপ দেখিছোঁ বিভিন্ন ঠাইত চৰকাৰী পানী যোগান ধৰা হয় নেকি দিয়াত দিছে কিন্তু ওপৰলৈকে পানী অহা নাই তললৈকে পানী দিছে এতিয়া ওপৰলৈকে কি কৰে বা এতিয়া দিম বুলিতো কৈছে এতিয়া বৰ্তমান দিয়া নাই এতিয়ালৈকে দিলে ভাল আছিলে আমাৰ যেতিয়ামান পানী কিনো দুখীয়া মানুহ হয় এনেকুৱা ডেইলি হাজিৰাটো নহয় দিয়কচোন কি কৰে মইতো ঘৰতে থাকোঁ দিছোঁ হাস্পিটেল এইটো হাজিৰা কৰে ডেইলি 400 টকা কেতিয়া 300 টকা পায় চৰকাৰী পানী আহে কিন্তু সপ্তাহৰ মূৰত এদিন কেতিয়া কানেকশ্যন কৰা আছে এতিয়া মানে বৰ্তমান কানেকশ্যন বন্ধ আছে নমস্কাৰ গুৱাহাটীত খোৱা পানীৰ সমস্যা এটা বৃহৎ সমস্যা বছৰ বছৰ ধৰি গুৱাহাটীৰ খোৱা পানী সমস্যা সমাধানৰ কাৰণে বিভিন্ন ধৰণৰ 1000 কোটি টকীয়া প্ৰকল্পৰ কথা কোৱা হৈছে বিভিন্ন আঁচনিৰ কথা কোৱা হৈছে বা মোদী চৰকাৰ হৰ ঘৰ জল অভিযান বিভিন্ন ধৰণৰ আঁচনি অভিযান প্ৰজেক্ট প্ৰকল্প বিভিন্ন ধৰণৰ ব্যৱস্থা লোৱাৰ কথা কৈ অহা হৈছে কিন্তু গুৱাহাটী মহানগৰীত বছৰ বছৰ ধৰি খোৱা পানীৰ সমস্যাটো এটা বৃহৎ সমস্যা হিচাপে দেখা দি আহিছে আমি বৰ্তমান উপস্থিত আছোঁ গুৱাহাটীৰ ডাউন টাউনত আৰু আমি ইয়াত দেখুৱাম যে পানীৰ কাৰণে পুৱাৰ পৰা গধূলিলৈ গুৱাহাটী মহানগৰীৰ ৰাইজে কিদৰে হাহাকাৰ কৰিবলগীয়া হৈছে তাৰ আমি পৰিৱেশ দেখাম কিন্তু প্ৰথমতে আমি এখন গাড়ী এখন দেখাম এখন পানীৰ গাড়ী যিয়ে এটা অট্টালিকাত পানী যোগান ধৰিবলৈ আহিছে পুৱাই দুটাকৈ বৃহৎ টেংকিত পানী লৈ আহিছে আৰু এয়া যিটো অট্টালিকাত পানী যোগান ধৰা হ'ব তেওঁলোকে কিনিছে অৰ্থাৎ খোৱা পানীৰ পৰা আৰম্ভ কৰি নিত্য নৈমিত্তিক কাৰ্যৰ বাবে যিমান এখন ঘৰত যিমান পানী লাগে সকলো পানী মহানগৰীৰ বিভিন্ন অঞ্চলত মানুহে কিনিব লগা হৈছে আমাৰ লগত আমাৰ কাষতে এজন ব্যক্তি আছে আমি তেখেতক এই অঞ্চলটোত পানীৰ সুবিধা কেনেধৰণৰ সেই সন্দৰ্ভত সুধিম দাদা অকণমান চাই চাওঁ দাদা আপোনাৰ নামটো মোৰ নামটো নিয়াজ আহমেদ হয় ইয়াৰে স্থানীয় বাসিন্দা ইয়াতে আমি প্ৰতিদিনে 250 টকা পানী কিনিব লগা হয় প্ৰতিদিনে প্ৰতিদিনে আমি যদি এক টেংকাৰত 250 টকা আৰু যদি 2 টেংকাৰ লওঁ তেতিয়াহ'লে 500 টকা সেই হিচাপত আপুনি ধৰক যে মাহত আমি 12-15 হাজাৰ টকা পানী কিনি খাব লগা হয় মাহত 12-15 হাজাৰ টকা পানীতে যায় পানীতে যায় আপোনালোকে অকল খোৱা পানীটো কিনিব লগা হয়নে অন্যান্য চব আমাৰ কোনো ধৰণৰ ইয়াতে পানীৰ ফেচিলিটি নাই গোটেই অঞ্চলটোতে নাই গোটেই অঞ্চলটোতে কোনো ধৰণৰ পানীৰ ফেচিলিটি নাই আপোনাৰ ঘৰত সদস্য কেইজন আছে মোৰ ঘৰত সদস্য আছে 6 জন আৰু মোৰ ভণ্টিৰ পৰিয়ালটো আছে 4 জন তাৰমানে টোটেল 10 জন এতিয়া 10 জনৰ কাৰণে দিনটোত ঘৰত কেইলিটাৰ পানী দৰকাৰ হয় দিনটোত ধৰক যিখিনি পানী আমি ধৰক ইয়াতে 1000 লিটাৰত আমি 250 টকাত কিনো আৰু কেতিয়াবা যদি গৰমৰ দিনত মানে ঠাণ্ডা দিনত হৈ যায় গৰমৰ দিনত আমি 2 টেংকাৰ কিনিব লাগে তাৰমানে 2000 লিটাৰ কিনিব দৰকাৰ হয় এতিয়াতো দৰকাৰ হ'ব এতিয়া দৰকাৰ হ'ব এনে ঠাণ্ডা দিনত অলপ আমি ৰেহাই পাওঁ কিন্তু এই বিষয়ে চৰকাৰে পূৰা উদাসীন মনোভাৱ লৈছে কাৰণ আমি বিগত সময়ছোৱাত আগৰ পৰাই আমাক কৈছিলে যে পানী যোগানৰ সুবিধা কৰা হ'ব কিন্তু আজি কুপতি হৈ নুঠিল এতিয়া আমি বিগত সময়ছোৱাত যিবিলাক আমি এয়া হেৰি কৰি আছোঁ এয়া কিনি আছোঁ এই পইচাবিলাকতো আমাৰ এনেই অথলে গৈছে 12-15 হাজাৰ টকা যিমান কিনিব লগা হয় এইবিলাক কোনো ধৰণৰ আমাৰ মানে কোনো মানে চৰকাৰে উদাসীন মনোভাৱ লৈছে আৰু এটা কথা ইয়াতে ক'বলৈ গ'লে যে চাওক যিবিলাক আঁচনি লৈছে বহু টকা গভৰ্ণমেণ্টে কিবা জাইকাক দিছে হেৰিক দিছে দি কেনে এইবিলাক কিন্তু সেই আঁচনিবিলাকৰ পৰা কোনো ধৰণৰ সুফল আমি লাভ কৰিব পৰা নাই
জাইকাৰ পানী বিভিন্ন সময়ত কৈ আহিছে যে শীঘ্ৰে যোগান ধৰিব পৰা হ'ব। নাই, আজি কোপতি একো হোৱা নাই অঞ্চলত। আৰু পানী পাইপ বা কিবা এনেকুৱা ব্যৱস্থা আহিছে নেকি? পানীৰ পাইপ এই ৰাস্তাটো নতুনকৈ বনাইছিলে, প্ৰায় 4 বাৰমান বনাইছে, 4 বাৰ খান্দিছে, খালি খান্দা কুৰাহে দেখা পাওঁ এই ৰাস্তাটো। এই ৰাস্তাটো দেখ গোটেই পাইপ 4 বাৰ নতুনকৈ বনায়, তাৰপিছত আকৌ খান্দে, খান্দি পাইপ ফুটে, আকৌ খান্দে, আকৌ পাইপ ফুটে, এয়েই কৰি আছে। কিন্তু আজি কোপতি আজি কিমান বছৰ হৈ গ'ল, সেই সৰ্বানন্দ সোণোৱালৰ দিনো গ'ল, তাৰপিছতে আজি মাননীয় মুখ্যমন্ত্ৰীৰ দিন আহিছে, তেখেতৰ দিন হৈছে, এনেকৈ আজি বিগত কিমান বছৰৰ পৰা খালি ভেঙুচালি কৰিয়ে আছে, কিন্তু আজিলৈকে কোনো ধৰণৰ সুফল হোৱা নাই। হয়, মই আপোনাক ধন্যবাদ জনাইছোঁ। এজন ব্যক্তিক আমি লগ পালোঁ, তেখেতে ক'লে যে মাহটোত তেখেতৰ পৰিয়ালটোৱে 12,000-15,000 টকাৰ পানী কিনিব লাগে, পানীৰ নামতে তেওঁ 15,000 টকা মাহটোত খৰচ হয়। তেখেত অকল খোৱা পানী নহয়, বাকী যি কামত, ঘৰৰ কাপোৰ ধোৱাই হওক, গা ধোৱাই হওক, যি যি কামত পানী দৰকাৰ হয় সকলো পানী তেওঁ কিনিব লাগে। এক টোপালো পানী ইয়াত কোনো চৰকাৰে যোগান ধৰা নাই, বা ইয়াত পানীৰ ব্যৱস্থাটো নাইয়ে যিহেতু অঞ্চলটো সেই সুবিধাখিনি নাই, কিন্তু চৰকাৰে এক টোপাল পৰ্যন্ত পানী আজি পৰ্যন্ত এওঁলোকক যোগান ধৰিব পৰা নাই। ইয়াৰ মাত্ৰ এটা উদাহৰণ, এটা পৰিয়ালৰ এজন ব্যক্তিয়ে ক'লে যে তেওঁ 15,000 টকা মাহত খৰচ হয় পানীৰ নামত। ঠিক তেনেদৰে এই অঞ্চলটোত তেখেতে গৈছে, এই অঞ্চলটোত কাৰোৰে ঘৰত পানীৰ সুবিধা নাই, সকলোৱে, দাদা সকলোৱেতো কিনিব লাগে, ইয়াত সকলোৱে কিনিব লাগে পানীৰ, সকলোৱে যাৰ ঘৰত 5-10 জন সদস্য থাকিব তেওঁলোকে মাহটোত 15,000 টকা পৰ্যন্ত পানী কিনিব লগা হয়। আৰু এয়াই হৈছে উন্নত গুৱাহাটী মহানগৰীৰ আচল ছবি, য'ত এটোপা খোৱা পানীও বিনামূলীয়াকৈ উপলব্ধ নহয়। জিতেন কছাৰী, আচ্ছা আপোনালোকে যে পানী নিয়ে ইয়াৰ পৰা, পানী কোন কোন ঠাইত গুৱাহাটীৰ মানে কোন কোন ঠাইত যোগান ধৰে? আমি দিওঁ এতে আমদল, তাৰপিছত এইফালে ভিতৰত সেইখিনি জেগাত দিওঁ, আৰু এইফালে তাৰপিছত এইটো কি ছয়মাইলৰ ভিতৰত ওচৰতে দিওঁ আৰু, মানে ওচৰে পাঁজৰে জেগাবিলাকত দিয়ে। আচ্ছা এই জেগাবিলাকত সকলোতে এইবিলাকত মানে পানী নাই নেকি, যে সকলোৱে কিনিব লাগে পানী, কিনিব লাগে সকলোৱে কিনিব লাগে পানী, মানে অকল খোৱা পানীটো নে বাকী গা ধোৱা বা ধোৱা খোৱাৰ পৰা চব আদি কৰি চব কিনিব? চৰকাৰী হেৰিবিলাকৰ একো পানী যোগান ইয়াত নধৰে? পানী যোগান নাই, একো নাই। আপুনি ডেইলি প্ৰায় কিমানমান পানী মানে আপুনি লৈ যায়, আপোনাৰ নিজৰ গাড়ী আপুনি কিমানমান লৈ যায়? নিজৰ গাড়ীত মানে আমাৰ এনে হয় 5 টিপ 6 টিপ পানীৰ লগত কথা, আৰু লাইনৰ লগত কথা, গাড়ী বেছি লাইন লাগিলে কম ভাগত পাওঁ পানী। বেছি দিনটোত আপুনি কিমানমান লিটাৰমান? মোটামুটি আমি 7-8 হাজাৰ সেনেকুৱা ভিতৰত দিওঁ আৰু, সেনেকুৱাতে এটা টেংকীততো 7-8 লিটাৰ লিটাৰ মোটামুটি 6-7 টিপ থাকে আৰু দিল্লীত। আপুনি আপুনি অকলে দিয়েগৈ পানী, কিমানকৈ দামটো মই সেইটো নাজানিম, মালিক আছে তাৰমানে আমাৰ, তেওঁলোকে জাষ্ট লৈ যায়। হয় হ'ব, জনাইছোঁ। আমি দেখাই আছোঁ যে গুৱাহাটী মহানগৰীত পানীৰ সমস্যা, কি ধৰণে পানীৰ সমস্যাই গুৱাহাটীবাসীক জুৰুলা কৰি আহিছে, অকল খোৱা পানী নহয় অন্যান্য কাম কাজত লগা, গা ধোৱা হওক, কাপোৰ ধোৱা হওক, বিভিন্ন ধৰণৰ কাম কাজৰ বাবে যিমান পানী দৰকাৰ হয়, গুৱাহাটীবাসীয়ে সমুদায় পানী কিদৰে ক্ৰয় কৰি চলিব লগা হৈছে সেয়া আমি দেখাই আছোঁ। আমি দেখাই আছোঁ এটা অঞ্চলত, কেইখনমান আমি গাড়ী দেখাম আপোনালোকক, যে এইদৰে এই স্থানৰ পৰা ইয়াত পানী লৈ যোৱা হ'ব, আৰু এইদৰে গাড়ীয়ে গাড়ীয়ে টেংকিত পানী নি গুৱাহাটী মহানগৰীৰ বিভিন্ন স্থানত তেওঁলোকে পানী যোগান ধৰে। আমি যদি ৰাস্তালৈ দেখাওঁ, আন এখন গাড়ী দেখা পাইছে। এয়াই হৈছে গুৱাহাটীৰ মহানগৰীৰ আচল ছবি। আমি পথচাৰীকো কথা পাতিম, বাটত যাক যাক লগ পাম তেওঁলোকৰ পৰা জানিব বিচাৰিম যে তেওঁলোকৰো পানীৰ সমস্যা আছে নেকি। আমি বৰ্তমান আছোঁ 6 মাইলত, গুৱাহাটী মহানগৰীৰ 6 মাইলত আছোঁ, আৰু এজন দাদাক লগ পাইছোঁ, সুধিম। দাদা আপোনাৰ ঘৰ ওচৰতে নেকি? ওচৰতে, ইয়াতে মানে? ইয়াতে নহয়, এনে থাকোঁ ইয়াতে। আপুনি পানী ক'ৰ পৰা ব্যৱহাৰ কৰে? পানীটো মই বৰিঙৰ পানী ব্যৱহাৰ কৰোঁ। নাই, ইয়াৰ পৰা কিনি লৈ যাওঁ। কিনি? আপুনি অকলে থাকে নে লগত আৰু থাকে? আছে আছে, লগত আছে। কেইজন থাকে আপোনাৰ? দুজন। দুজনৰ কাৰণে দিনটোত কিমান পানী প্ৰয়োজন? এতিয়া সেনেকৈ ক'ব নোৱাৰি আৰু, কম বেছি। মাহটোত পানীত কিমান যায় সেইটো আপোনাৰ, সেইটো
যায় আপোনাৰ চাৰি হেৰি দিম আপোনাৰ 700 লিটাৰকৈ আপোনাৰ ধৰক তিনিবাৰমান ল'ব লাগে কিমানমান ল'ব লাগে তিনিবাৰ ল'ব লাগে 700 লিটাৰকৈ মানে কিমান দিনৰ এক মাহৰ ভিতৰত আৰু ঠাণ্ডা দিনে গৰম দিন হ'লে বেছি হ'ব হ'লে বেছি এওঁ এই অঞ্চলতে থাকে বুলি কৈছে আৰু এওঁ পানী ক্ৰয় কৰিব লাগে নমস্কাৰ আমি বৰ্তমান উপস্থিত আছোঁ গুৱাহাটী মহানগৰৰ এটা পাহাৰত গান্ধী মণ্ডপত আছোঁ আমি আপোনালোকক দেখুৱাম যে গুৱাহাটী মহানগৰত খোৱা পানীৰ কিমান সমস্যা কিমান কেৱল খোৱা পানীয়ে নহয় অন্যান্য কাম কাজৰ কাৰণে যি অত্যাৱশ্যকীয় বা নিত্য নৈমিত্তিক কাৰ্যৰ কাৰণে যি পানীৰ প্ৰয়োজন হয় গুৱাহাটীবাসীয়ে সেই পানীখিনি যোগাৰ কৰাত বা সেই পানীখিনি লাভ কৰাত কিমান কষ্ট কৰিবলগীয়া হয় কিমান সমস্যা হয় আমি সবিশেষ আপোনালোকক দেখুৱাম সেইবাবে আহি আমি এখন পাহাৰত উপস্থিত হৈছোঁ আমি প্ৰথমতে আপোনাক এটা বস্তু দেখাম এডাল পাইপ দেখিছে যে চৰকাৰী বিভাগে ইয়াত পানী যোগান ধৰে এইডাল পাইপেদি আমি বৰ্তমান গান্ধী মণ্ডপৰ ওচৰৰ পাহাৰৰ এটা পৰিয়ালৰ ঘৰত আছোঁ আৰু এইডাল পাইপেদি পানী আহে তেওঁলোকে এই পাইপেৰে অহা পানী জমা কৰে মই দেখাইছোঁ এওঁলোকৰ ঘৰত এটা দাম দেখিছে এইটো দামতে পানী তেওঁলোকে জমা কৰি ৰাখিছে আন এটা দাম আছে আনটো পানীৰ দাম মই দেখাম এইটো এটা দাম এই দুটাত তেওঁলোকে পানী জমা কৰি ৰাখে আৰু বিভাগে তেওঁলোকক পানী যোগান ধৰে সপ্তাহত এদিন এই পৰিয়ালটোৱে আমাক অৱগত কৰিছে আৰু তাৰ সলনি তেওঁলোকে টেক্স দিব লগা হয় চৰকাৰক বছৰি তেওঁলোকে টেক্স দি কৰ দি তেওঁলোকে পানী লয় কিন্তু পানী তেওঁলোকক সপ্তাহত এদিন দিয়ে বুলি তেওঁলোকে আমাক কৈছে আৰু কিমান পানী দিয়ে এই দুটা দাম দেখিলে গম পাব কাৰণ এই দুটা দামতে তেওঁলোকে পানী জমা কৰে ভাইটি অকণমান শুনাচোন তোমাৰ নামটো নহয় তোমাৰ ঘৰ তলত আছে অলপ অঁ মোৰ আণ্টি মিনছ মায়ে পঠাইছিলে আণ্টি ঘৰত কিবা যাব আচ্ছা তোমালোকৰ ঘৰত পানী ক'ত পোৱা কিনি কেনে খাওঁ কিনি আনিব লাগে বাইদেউ টেক্স কিমান দিয়ে বুলি কৈছিলে এক হেৰি কিমান হেৰি এইটো হেৰি মাহত মাৰ্চৰ মাহত তোমাৰ হেৰি দি আছোঁ মই 1180 টকা এইটো বছৰত নেকি পানী কেইবাৰ আহে এদিনেই আহে সপ্তাহত অকল এদিন পানী আহে টোটেল মানে কেতিয়াবা 1000 লিটাৰমান হয় কেতিয়াবা 800 লিটাৰ কিবা তেনেকুৱা হয় আৰু 1000 লিটাৰ বা 800 লিটাৰ কমো হয় কেতিয়াবা দুবাৰ লাগে কেতিয়াবা এবাৰ আমাৰতো মানুহ অলপ কম আছে না সেইকাৰণে কেতিয়াবা দুবাৰ লাগে কেতিয়াবা এবাৰ লাগে আৰু পানীৰ কাৰণে বহুত সমস্যা হয় কম খৰচ কৰিবলগীয়া হয় হয় বহুত খৰচ কৰিব লগা হয় আমাৰ ঠিক আছে আপোনাক ধন্যবাদ জনাইছোঁ আমি এটা পৰিয়ালক দেখালোঁ তেওঁ কেমেৰাৰ আগত আহি কথা ক'বলৈ কিছু শংকাবোধ কৰিছে সেয়া তেওঁ ব্যক্তিগত কথা কিন্তু তেওঁ আমাক কৈছে যে চৰকাৰী যি বিভাগে ইয়াত পানী যোগান ধৰে সপ্তাহত মাত্ৰ এবাৰ পানী যোগান ধৰে এবাৰত এসপ্তাহত তেওঁলোকক কেতিয়াবা 800 লিটাৰ কেতিয়াবা 1000 লিটাৰ পানী মাত্ৰ যোগান ধৰে আপুনি কল্পনা কৰক যে এটা সপ্তাহ এটা পৰিয়াল চলিবলৈ 1000 লিটাৰ পানী পৰ্যাপ্ত হয়নে তেওঁ কৈছে যে চৰকাৰী বিভাগে পানী যোগান ধৰাৰ পাছতো তেওঁলোকে পানী কিনিবলগীয়া হয় 1000 লিটাৰত 300 টকা বা 3500 টকা তেওঁলোকে ভৰিব লগা হয় আৰু এইদৰেই তেওঁলোকে চৰকাৰী যোগান বিভাগ থকাৰ পাছতো চৰকাৰে টেক্স সংগ্ৰহ কৰাৰ পিছতো তেওঁ কৈছে যে চৰকাৰক তেওঁলোকে টেক্স দিছে পানীৰ নামত কিন্তু তাৰপিছতো তেওঁলোকে পৰ্যাপ্ত পৰিমাণে পানী চৰকাৰী বিভাগৰ পৰা লাভ কৰা নাই আমি আপোনালোকক দেখুৱাই আছোঁ যে গান্ধী মণ্ডপত এই পাহাৰত কিদৰে খোৱা পানীৰ নাটনি বা অন্যান্য কাম কাজৰ বাবেও পানীৰ নাটনি হয় কেৱল এই পাহাৰত বুলিয়ে নহয় সমগ্ৰ গুৱাহাটীতেই বা পাহাৰত নথকা সকলোৰ বাবেও পানী কিমান ডাঙৰ সমস্যা পানীৰ নাটনিটো কিমান ডাঙৰ সমস্যা সেয়া আমি আপোনালোকক দেখুৱাই আছোঁ তাৰ মাজতে আমি গান্ধী মণ্ডপৰ এটা পাহাৰত আহি উপস্থিত হৈছোঁহি আৰু
আমি দেখাইছোঁ যে এটা পৰিয়ালৰ ঘৰত দেখা পাইছে দুটা দাম আছে পানীৰ দাম। তেওঁলোকে হয়তো পানী ইয়াতে জমা কৰি ৰাখে, আমি সবিশেষ দেখাম, কিন্তু তাৰ আগতে আমি পৰিয়ালটোৰ পৰা জানিবলৈ চেষ্টা কৰিম যে তেওঁলোকে ক'ৰ পৰা কেনেকৈ পানী সংগ্ৰহ কৰে। বাইদেউ অকণমান মাত দিবচোন। বাইদেউ নামটো? মোৰ পাৰ্বতী দেৱী। পাৰ্বতী দেৱী, আপোনালোকে পানী, খোৱা পানী আৰু অন্যান্য কামৰ কাৰণে ক'ৰ পৰা পায় পানী? কিনো আমি, মানে আপুনি আপোনালোকে গা ধোৱা বা অন্যান্য কামৰ কোনো পানী কিনা হয়? আৰু বৰষুণ দিলে বৰষুণৰ পানী ধৰোঁ, ইয়াতে বৰষুণৰ পানী ধৰে। বৰষুণৰ পানীটো কেনেকৈ? বৰষুণৰ পানীৰে পাতি দিলে হ'ল, বাল্টিং নিজে নিজে হয়, টিঙৰ পৰা, টিঙৰ পৰা আহি যায়। আপোনালোকক এটা সপ্তাহত কিমানমান পানী প্ৰয়োজন হয়? 2000 লিটাৰ লাগে। এটা সপ্তাহত 2000 লিটাৰ, 2000 লিটাৰত কিমান টকা খৰচ? 2000 লিটাৰত 700 টকা। 2000 লিটাৰত 700 টকা, মানে এটা সপ্তাহত পানীৰ নামত আপোনালোকে 700 টকা খৰচ। পানীটো ক'ৰ পৰা কিনে? পানীটো গাড়ীত ফোন কৰিলে আহি যায়, ওপৰত দিয়েতো বহুত ওপৰত আছে। না না, এইফালে ওপৰৰ পৰা আহে, ওপৰ ৰাস্তা এটাতো আছে ন, এনেকুৱা কৰি আহি যায়। তার কারণে লয় মান্থলি সিস্টেম, 200-300 করে, 200-300 লয়, 200-300 মান্থলি কর লয়, ট্যাক্স লয় সরকারে পানির নামত, কিন্তু সপ্তাহত 1000 লিটার তেওঁলোকে পানি যোগান ধরে, আর সেই ব্যবস্থাও বর্তমান বন্ধ হয়ে আছে। বাইদেউ সরকারি বিভিন্ন আসনি সরকারের হাতত লৈছে পানি যোগান প্রকল্প স্থাপনের নামত বছর বছর ধরে, জায়কা প্রকল্পরে হোক বা অন্যান্য প্রকল্পর কথা কয়ে অহা হয়েছে, কিন্তু আজি পর্যন্ত আপনাদের তো পানি যোগানটো সরকারে ধরবলে সক্ষম হওয়া নাই, কি কব? এতিয়ালৈকে তো অহা নাই, পিছলৈকে কি হয় বা চাই লওঁ। মানে নতুনকৈ পাইপ মানে আধালৈকে আহিছে, এই যে তলত যে কালী মন্দিরটো আছে তালৈকে আহিছে, আর সেইটো গোটেইখিনি যেতিয়া হব তেতিয়া আহিব বুলি কৈছে, কিবা হয় এতিয়া নাজানো। আপোনালোকে পানী ইয়াতে জমা কৰি ৰাখে আহিলে? হয়, আমি আপোনালোকক দেখাইছোঁ যে এইডাল পাইপ দেখিছে, এই পাইপেদি তেওঁলোকে পানী ক্ৰয় কৰে, কোনো ব্যক্তিগত প্ৰতিষ্ঠান বা তেনে কোনো উৎসৰ পৰা তেওঁলোকে পানী ক্ৰয় কৰে। তেওঁলোকে সপ্তাহত 2000 লিটাৰ পানী ক্ৰয় কৰিবলগীয়া হয়, তাৰ নামত 700 টকা পৰ্যন্ত পইচা খৰচ হয়। দেখাম তেওঁলোকে ক'ত কেনেকৈ পানী জমা কৰি ৰাখে। এয়া ড্ৰাম দেখিছে, ইয়াৰ ভিতৰত এয়া পানী তেওঁলোকে জমা কৰি ৰাখিছে, এয়া কিনি অনা পানী তেওঁলোকে ক্ৰয় কৰে, চৰকাৰে তেওঁলোকক পানী যোগান ধৰিবলৈ সক্ষম হোৱা নাই, আৰু এই এনেদৰেই তেওঁলোকে পানী ক্ৰয় কৰি এইদৰে জমা কৰি তেওঁলোকে এই পানী খোৱাৰ বাবে হওক বা অন্যান্য কাম কাজৰ বাবে হওক ব্যৱহাৰ কৰিবলগীয়া হয়। আমি গান্ধী মণ্ডপৰ আন এটা পৰিয়ালৰ ঘৰলৈ যাম আৰু তেওঁলোকক সুধিম যে তেওঁলোকে খাবৰ বাবে হওক বা অন্যান্য কাম কাজৰ বাবে হওক পানী ক'ৰ পৰা পায়। চৰকাৰে বিভিন্ন সময়ত প্ৰতিশ্ৰুতি দি আহিছে যে গুৱাহাটীৰ খোৱা পানীৰ সমস্যা তেওঁলোকে সমাধান কৰিব। প্ৰত্যেকটো নিৰ্বাচনত, প্ৰত্যেকটো ৰাজনৈতিক দলৰ ইস্তাহাৰত তেওঁলোকে গুৱাহাটীৰ খোৱা পানীৰ সমস্যা সমাধানৰ কথা কোৱা হয়, কিন্তু বাস্তৱত সেই প্ৰতিশ্ৰুতি, সেই ঘোষণা কিমান দূৰ ফলপ্ৰসূ হৈছে আমি দেখুৱাম, আৰু তাৰ বাবেই আমি আহি বৰ্তমান উপস্থিত আছোঁ গুৱাহাটীৰ এটা পাহাৰত। পাহাৰত কিদৰে মানুহে জীৱন যাপন কৰিছে, পানীৰ দৰে পানীৰ বাবে কিমান হাহাকাৰ কৰিবলগীয়া হৈছে তাৰ পৰিৱেশ আমি দেখুৱাম। এটা পৰিয়ালৰ ঘৰত আহিছোঁ। ঘৰত মানুহ আছেনে? আমি আহিছিলোঁ এটা পৰিয়ালৰ ঘৰত, আমি তলা দেখিছোঁ, তেওঁলোকৰ হয়তো ঘৰত মানুহ নাই, কিন্তু পৰিৱেশটোৱে ক'ব, দুটাকৈ ড্ৰাম দেখিছে। ইয়াৰ পৰাই প্ৰমাণ হয় যে হয়তো এওঁলোকেও কোনো ব্যক্তিগত প্ৰতিষ্ঠানৰ পৰা পানী ক্ৰয় কৰে, ক্ৰয় কৰি এইদৰে ড্ৰামত জমা কৰি ৰাখে। আমি গান্ধী মণ্ডপৰে পাহাৰত খোৱা পানীৰ যোগান ৰাইজে লাভ কৰিছেনে বা অন্যান্য কাম কাজৰ বাবেও চৰকাৰীৰ পানীৰ সুবিধা লাভ কৰিছেনে, আমি সেই সন্দৰ্ভত ৰাইজৰ মতামত লৈ আছোঁ। আমি আন এজন ব্যক্তিৰ ওচৰত আছোঁ, তেওঁৰ লগত আমি কথা পাতিম, তেওঁৰ ঘৰ তলতে ওচৰতে, তেওঁক আমি সুধিম তেওঁলোকে পানী ক'ৰ পৰা পাইছে, তেওঁলোকৰ পানীৰ কাৰণে কি সমস্যা সবিশেষ সুধিম। প্ৰথমতে দাদা আপোনাৰ নামটো?
মোৰ এনে নিপুল লস্কৰ। আপুনি ইয়াত কিমান দিনৰ পৰা আছে? মই আপোনাৰ হ'ল 30 বছৰমান হৈ গ'ল, 91 পৰা আছোঁ আৰু, 1991 পৰা। তেতিয়া অৱস্থাত আপোনাৰতো পানীয়ে নাছিলে, ছাপ্লাই ওপৰলৈ গান্ধী মণ্ডপলৈ যায় পাইপটো, তেতিয়াতো পানী নাছিলেই, আমিতো এই ওচৰৰ তলত নিজৰা আছিলে, নিজৰাৰ পৰা পানী লৈছিলোঁ। আজিকালি তাৰপিছত পানী দিছে যদিও তাৰমানে আপোনাৰ সপ্তাহত এদিন আহে চৰকাৰী পানী, হয় চৰকাৰী পানীটো সপ্তাহত এদিন আহে, তাও তথাপিও ইয়াতে আপোনাৰ 50% মানুহে কিছুমানৰ ঘৰতে আছে। এতিয়া জাইকাটো অনলাইন এই আণ্ডাৰগ্ৰাউণ্ড কৰি ৰাখিছে, এতিয়ালৈকে জাইকাটো মানে অহা নাই। অনলাইন কৰিছোঁ বুলি ক'লে, অনলাইন কেতিয়া কৰিছে? অনলাইন কৰা হৈ গ'ল আপোনাৰ ছমাহমান হৈ গ'ল, এতিয়ালৈকে মোবাইল যোগে অনলাইন কৰিছিলোঁ, আৰু আমাৰ কাৰ্যালয় আছে, কাৰ্যালয়ৰ ফালৰ পৰাও কৰিছে বহুতে। এতিয়া আপোনাৰ সেই এসপ্তাহত ছাপ্লাই পানী আহে আপোনাৰ এদিন আহে, আৰু কেতিয়াবা মেচিনটো বেয়া হ'লে নাই হাহাকাৰ পানী। এসপ্তাহত যে এদিন আহে, কিমান পানী আহে? সেইটো আপোনাৰ কেপাচিটি 1000 লিটাৰমান ল'ব পৰা যায় আৰু। সপ্তাহত মাত্ৰ 1000 লিটাৰ পানী আহে, 1000 সেনেকুৱা ভিতৰতে আহি যায়, সেনেকুৱাই আৰু। আপোনালোকক এটা সপ্তাহ চলিবৰ কাৰণে কিমান পানী প্ৰয়োজন? সপ্তাহত আপোনাৰ এজন মানুহ হিচাপেতো 1000 লিটাৰটো লাগিবই, পাৰ ডে আপোনাৰ যদি 100 লিটাৰকৈ হৈ যায়, গা পা ধোৱা খোৱা বোৱা, গা পা ধোৱাটো 100 লিটাৰটো লাগিবই, কাপোৰ কানি ধোৱা 100 লিটাৰকৈ যদি এজনক ধৰা যায় তেতিয়া সেইটো অংকটো কৰিলে ওলাই যাব। মানে এজন ব্যক্তিৰ কাৰণে সপ্তাহত 1000 লিটাৰ পানী দৰকাৰ প্ৰায়, হয়। আপোনালোকে বাকী পানী এতিয়া ক'ৰ পৰা আহৰণ কৰে? এয়া গাড়ী আছে, কিছুমান গাড়ী দি কিনি নিব লাগে, ছাপ্লাই মানুহবিলাক আহেতো, গাড়ী বিভিন্ন গাড়ী আছে, কিনি লয়, খোৱা পানীৰ পৰা আৰম্ভ কৰি সকলো কাম পানী, হয়। কিমানকৈ কিনে আপোনাৰ? 1000 লিটাৰ ইয়াতে ওপৰলৈ আহিলে 350-400 ভিতৰত দি যায় আৰু, 1000 লিটাৰত, 350-400, হয় হয়। তেওঁলোকে 1000 লিটাৰ পানী 300-400 টকাত ক্ৰয় কৰিবলগীয়া হয়, কাৰণ চৰকাৰে তেওঁলোকক পৰ্যাপ্ত পৰিমাণে পানী যোগান ধৰা নাই। তেওঁ কৈছে যে সপ্তাহত মাত্ৰ চৰকাৰী পানী যোগান বিভাগৰ পৰা মাত্ৰ 1000 লিটাৰ পানী আহে এটা সপ্তাহত, সপ্তাহটোৰ প্ৰত্যেকদিনে পানী যোগান ধৰা নহয়। আৰু বৰ্তমান দাদা বন্ধ হৈ আছে নেকি চৰকাৰীটো? নহয়, আহি আছে, সপ্তাহত আহে, আপোনাৰ তলৰলৈকেতো ডেইলি দিয়ে আপোনাৰ, তলৰ তাতে ক্লাব আছেতো, নামঘৰ আছে, শিৱ মন্দিৰ আছে, তালৈকেতো ৰেগুলাৰ আহে, 1 ঘণ্টা আধা ঘণ্টা সেনেকুৱাকৈ দিয়ে চাগৈ। আমাৰ ইয়াত তাৰমানে হেভি মেচিন নেকি ওপৰত পূৰা ওপৰত ষ্টক কৰেতো, গান্ধী মণ্ডপৰ ষ্টক কৰি এইফালে পাইপটো দি আপোনাৰ এইফালে গান্ধী বস্তিলৈকে মামনি বাইদেউ ঘৰৰ ওচৰলৈকে যায়, এনেকৈ পাইপটো গুচি যায়গৈ আৰু। আপোনাৰ সেই সপ্তাহত এদিন দিয়ে, আগতে আপোনাৰ মঙলবাৰে দিছিলে, আজিকালি শুক্ৰবাৰে দিয়ে এসপ্তাহটো, সপ্তাহত সেয়াই আৰু। দাদা, গুৱাহাটীৰ পানীৰ সমস্যাটো, যিটো পানীৰ নাটনি, প্ৰত্যেকটো ৰাজনৈতিক দলেই প্ৰত্যেকটো নিৰ্বাচনৰ সময়ত এইটো প্ৰতিশ্ৰুতি দিয়ে, কিন্তু আপুনি নিজে ইয়াত 30 বছৰ ধৰি আছে, কি দেখিছে? মানে কোনোবাৰেতো এই সমস্যাটো সমাধান হোৱা নাই স্থায়ীকৈ। মানুহে এটা মানুহ জীয়াই থাকিবৰ কাৰণে বা এটা পৰিয়াল জীয়াই থাকিবৰ কাৰণে যিখিনি মৌলিক বস্তু লাগিব, পানীটো এটা মৌলিক প্ৰয়োজনীয়তা, সেই বস্তুখিনি এখন চৰকাৰে যোগান ধৰিব লাগে, পানী, বিদ্যুৎ, বাট পথ, এই মৌলিক বস্তুকেইটা চৰকাৰে যোগান ধৰাটো চৰকাৰৰ দায়িত্ব কৰ্তব্য। কি ক'ব, এখনো চৰকাৰে আজি পৰ্যন্ত কিন্তু এই সমস্যাটো সমাধান কৰা নাই গুৱাহাটীত। অঁ, আপোনাৰ যিটো জাইকাৰটো এপ্লাই কৰিছিলে 16 বছৰত চাগৈ ক্লিয়াৰ কৰিম কৈছিলে, এতিয়াতো 24 সোমালেই, গতিকে ক্লিয়াৰ হোৱা নাই মানে, হয় ডেডলাইন পাৰ হৈ গৈছে। যিমান সোনকালে দিলে হয়তো পাব্লিকৰ নহয় বহুতে সুবিধা পাব, পাব্লিক পানী যোগানখিনি দিলে মানে ভাল আৰু। কাৰেণ্টৰো কিছুমানৰ বহুতৰ নাই চাগৈ, কাৰেণ্টৰ প্ৰব্লেমবিলাকো বহুত সমস্যা, বিদ্যুতৰ সেইটো আছে বাৰু, কিছুমান মানে বতাহ ধুমুহাত তাৰমানে আপোনাৰ অলপ ক্ষতি হয়, পাহাৰটো বতাহ ধুমুহাত অলপ ক্ষতি হয়। এতিয়া কেবুলবিলাক লগাইছে, কেবুলবিলাকৰ কানেকশ্যন হোৱা নাই, বহুতৰে হোৱা নাই, সেইবিলাক হ'লে আৰু ধৰি লওক পাব্লিকে অলপ, যোন চৰকাৰে নাহক, চৰকাৰবিলাকে ধৰি লওক পাব্লিকৰ হেৰিটো কৰিলে, বাই দ্য পিপুল ফৰ দ্য পিপুল বুলি কোৱা যায় ন, জনসাধাৰণৰ বাবে জনসাধাৰণৰ কাৰণে মানে কৰি দিলে ভাল পাওঁ আমি, যোন চৰকাৰে নাহক কৰি দিলে ভাল পাওঁ আৰু। দাদা, আপুনি যে ক'লে সপ্তাহত চৰকাৰে একবাৰ পানী যোগান ধৰে 1000 লিটাৰ, তাৰ বাবদ চৰকাৰে কিবা টেক্স মাচুল কিবা লয় নেকি? অঁ, সেইটো সেই বছৰত কিবা এটা লয়, কিমানমান লয় সেইটো মই ইমান হেৰি নাজানো, বছৰত আপোনাৰ কিবা এটা লয় টেক্স লয়। পানীৰ সলনি আৰু বেলেগ কিবা কিবি টেক্স দিবলগা হয়নে? এনেতো আপোনাৰ হল্ডিং নম্বৰ হিচাপে খাজানাটো দি থকা যায়, আপোনাৰ হল্ডিং নম্বৰ সেইটো ঘৰ অনুযায়ী চায় আৰু, আপোনাৰ
2500 পৰে 2500-3000 সেনেকৈ পৰে হয় ঠিক আছে আমি দাদাৰ লগত কথা পাতিলোঁ গুৱাহাটীৰ এইটো পাহাৰত গান্ধী মণ্ডপত কিদৰে পানীৰ সমস্যা তেওঁ কৈছে যে চৰকাৰে সপ্তাহত মাত্ৰ এদিন পানী যোগান ধৰে আৰু সেয়াও হৈছে 1000 লিটাৰ কিন্তু তেওঁলোকক প্ৰত্যেক দিনেই এজন ব্যক্তিৰ কাৰণে এটা পৰিয়াল নহয় এটা এজন ব্যক্তিৰ কাৰণে প্ৰয়োজন হয় 1000 লিটাৰ পানী আৰু বাকীখিনি পানী তেওঁলোকে ক্ৰয় কৰিবলগীয়া হয় 1000 লিটাৰ পানী তেওঁলোকে 400 টকা পৰ্যন্ত 1000 লিটাৰত 400 টকা পৰ্যন্ত তেওঁলোকে ভৰিব লগা হয় আৰু এইদৰে পানী ক্ৰয় কৰি কেৱল খোৱাৰ পানী নহয় কেৱল খোৱাৰ বাবে নহয় গা ধুবৰ কাৰণেই হওক কাপোৰ ধুবৰ কাৰণেই হওক বা অন্যান্য যি কামত পানী লাগে প্ৰত্যেক টোপাল পানী তেওঁলোকে কিনিব লগা হয় নমস্কাৰ আমি গান্ধী মণ্ডপৰ আন এটা পৰিয়ালৰ ঘৰত আছোঁ এগৰাকী বাইদেউ আছে আমি বাইদেউৰ লগত কথা পাতিম তেওঁলোকে পানী ক'ৰ পৰা পায় বাইদেউ আপোনাৰ নামটো মৌচুমী মণ্ডল আপোনালোকে পানী ক'ৰ পৰা পায় আমিতো পানী গাড়ী কিনো 1000 লিটাৰ 300 টকা 1000 লিটাৰ 300 টকা এটা সপ্তাহ চলিবৰ কাৰণে আপোনালোকক কিমান পানীৰ প্ৰয়োজন হয় মানে 1000 লিটাৰটো এসপ্তাহ যায় আৰু কিবা কৰি টানি তেনে কেনে সপ্তাহত আপোনালোকে মাহেকত আপোনালোকে 4 বাৰ পানী কিনো কেতিয়াবা 4 বাৰ কেতিয়াবা 5 বাৰ 1200-1500 টকা মাহেকত ইয়াতেতো মই পানীৰ পাইপ দেখিছোঁ বিভিন্ন ঠাইত চৰকাৰী পানী যোগান ধৰা হয় নেকি পাইপটোৰে দিয়াত দিছে কিন্তু ওপৰলৈকে পানী অহা নাই তললৈকে পানী দিছে এতিয়া ওপৰলৈকে কি কৰে বা এতিয়া দিম বুলিতো কৈছে এতিয়া বৰ্তমান দিয়া নাই এতিয়ালৈকে দিলে ভাল আছিলে আমি যেতিয়ামান পানী কিনো দুখীয়া মানুহ হয় এনেকুৱা ডেইলি 1000টো নহয় দিয়কচোন কি কৰে মইতো ঘৰতে থাকোঁ দিছোঁ হাস্পিটেলত এইটো হাজিৰা কৰে ডেইলি 400 টকা কেইটা 300 টকা পায় এইটো পৰিয়ালৰ গৰাকীয়ে দিন হাজিৰা কৰে দিন হাজিৰা কৰি 400 টকা দিনটোত পায় আৰু 400 টকাৰে এটা পৰিয়াল চলি থকাটো দিনটো সিমান সম্ভৱপৰ নহয় তথাপিও এওঁলোকে এনেদৰে চলি আছে কিন্তু তাৰপিছতো তেওঁলোকে পানী পৰ্যন্ত কিনি খাবলগীয়া হৈছে কেৱল খোৱা পানী নহয় অন্যান্য গা ধুবৰ কাৰণে হওক কাপোৰ ধুবৰ কাৰণে হওক বা বাচন বৰ্তন ধুবৰ কাৰণে হওক তেওঁলোকে পানী কিনিবলগীয়া হয় বাইদেৱে কৈছে যে সপ্তাহত তেওঁলোকে 1000 লিটাৰ পানী কিনিব লাগে আৰু 1000 লিটাৰ পানীৰ দাম হৈছে 300 টকা বাইদেউ ইয়াতে পানী জমা কৰে কিনা পানী এইটো আমি ভালকৈ ঢাকি ৰাখোঁ আমি এইটো যাতে লেতেৰা হ'লে আকৌ আমি ইউজ কৰিব নোৱাৰোঁ তেওঁলোকে কেনেকৈ পানী জমা কৰি ৰাখে আজিৰ দিনটোৰ কাৰণে কিমান পানী মজুত আছে দেখাম এইটোত পানী নাই খালী হৈ গৈছে বাইদেউ এইটো অকণমান এইটো খোৱা পানী খোৱা পানী ঢাকি ৰাখিছোঁ এইটো এয়া খোৱা পানী ফিল্টাৰ ফিল্টাৰ কৰি খাওঁ পানী কিমানমান লাগে পানী আছে এয়াই তেওঁলোকৰ হয়তো আজিৰ দিনটো বা কাইলৈ দিন পৰ্যন্ত আজিৰ দিনটোৰ কাৰণে তেওঁলোকৰ ঘৰত পানী ইমানেই আছে মই দেখাম যে এই দামটোতে পানী মজুত আছে ইমানলৈকে আছে এটা পৰিয়াল আজিৰ দিনটো এইখিনি পানী দি চলিব লাগিব আৰু তাৰপিছত তেওঁলোকৰ অন্যান্য কাম কাজৰ কাৰণে হওক বা খাবৰ কাৰণে হওক এইখিনি পানী শেষ হৈ গ'লে আৰু তেওঁলোকৰ ওচৰত আজি পানী নাই এনেদৰে পানীৰ সমস্যাক লৈ গুৱাহাটীৰ ৰাইজে যাতনা ভুগিবলগা হৈছে মই বাইদেউৰ লগত আৰু কিছু কথা পাতিম বাইদেউ চৰকাৰী আৰু অন্যান্য সা সুবিধা কি কি লাভ কৰিছে সা অন্যান্য অৰুণোদয় পাইছোঁ যে 2 মাহ হৈছে অৰুণোদয় পোৱা আৰু বাকীতো বাকীতো সেনেকৈতো আৰু একো পোৱা নাই ৰেচনটো পায় ৰেচনটো পাই আছোঁ চৰকাৰী গেছ গেছটো নাই গেছ পোৱা নাই নাই প্ৰথম আহিছিলে আহোঁতে যাওঁতে বুলি ক'লে বাইদেউ ইটা যাৰ যাৰ আছে তা নিদিয়ে এতিয়া মহিলাবিলাকৰ আহিছে কিন্তু মই পোৱা নাই আৰু খবৰো পোৱা নাই বিদ্যুতৰ সুবিধা আছেনে ঘৰত আছে এইটো মাহেঁতৰ পৰা লৈছোঁ আমি মাহে মাহে 200 টকা দিওঁ আমি যিহেতু মাহেঁতৰ ইমান বিল দিব নোৱাৰে আমি মিলা মিলিকৈ কৰোঁ আমি ঘৰৰ টেক্স দিব লাগে নেকি ঘৰৰ টেক্সটোতো সেইটো মই নাজানো মাহেঁতে জানিব আমি বাচ্চা আৰু হাজবেণ্ড আছোঁ বাকী মা হেঁতে দাদা হেঁতে এইটো ঘৰত আছে আমি দেখালোঁ বাইদেউক ধন্যবাদ জনাইছোঁ এওঁলোকে পানীৰ কাৰণে গুৱাহাটীত কিমান সমস্যাৰ সন্মুখীন হৈছে আমি আন এটা পৰিয়ালৰ ঘৰলৈ যাম তেওঁলোকে কিদৰে পানী ক'ৰ পৰা পায় চৰকাৰী সুবিধা লাভ কৰিছেনে পানীৰ সুবিধা আমি সবিশেষ সুধিম আমি ইতিমধ্যে যিসমূহ পৰিয়ালৰ ঘৰলৈ গৈছোঁ গান্ধী মণ্ডপৰ এই পাহাৰত তেওঁলোকে অধিকাংশই চৰকাৰী পানী যোগান লাভ কৰা নাই চৰকাৰী পানী যোগানৰ সুবিধা লাভ কৰা নাই তেওঁলোকে ক্ৰয় কৰিবলগীয়া হৈছে 1000 লিটাৰত 300-400 টকা পৰ্যন্ত খৰচ কৰি তেওঁলোকে পানী ক্ৰয় কৰিছে আৰু কিছু কিছুৱে যদিও চৰকাৰী আঁচনিৰ পানী যোগানৰ ব্যৱস্থা লাভ কৰিছে চৰকাৰী পানী যোগানৰ সুবিধা লাভ কৰিছে সেয়াও সপ্তাহত মাত্ৰ এদিন অতি বেছি 1000 লিটাৰ পানীত চৰকাৰে সপ্তাহত যোগান ধৰিছে আৰু তাৰ সলনি চৰকাৰে কৰ পৰ্যন্ত সংগ্ৰহ কৰিছে
দাদা দাদা অকণমান দিবচোন, আমি অলপ পানীৰ কথা অলপ সুধো আপোনাক। আপোনালোকে পানী ক'ৰ পৰা পায়? পানীটো আমি চাপ্লাই লৈ আছোঁ, আমি কিনি লৈ আছোঁ, কিনি লৈ আছে, এপ্লাই কৰিছোঁ, এতিয়ালৈকে অহা নাই। চৰকাৰী চাপ্লাই পানী নাহে? চৰকাৰী চাপ্লাই পানী এতিয়ালৈকে অহা নাই, এপ্লাই কৰা হৈছে, তাৰমানে এপ্লাই কৰিলেহে দিব আৰু। এতিয়া চৰকাৰেতো বছৰ বছৰ ধৰি কৈ আহিছে যে আমি পানী গুৱাহাটীৰ পানী যোগানৰ সমস্যা সমাধান কৰিম, প্ৰত্যেকখন চৰকাৰে কয় প্ৰত্যেকবাৰ। বৰ্তমানটো বৰ্তমানটো দিছে দিয়কচোন, নিদিয়া নহয়। যিটো এইটো আপোনাৰ জাইকাৰ যিটো লাইন আছে, জাইকা পানী সেই তালৈ আহিছে, এতিয়া এইফালে দিব আৰু। এতিয়া ইয়াৰে যেতিয়া ফেমিলি আছে এৰিয়াত, গোটেইবোৰে এপ্লাই কৰিছে, এতিয়া আহিলে দিব আৰু। আপোনালোকৰ ঘৰত সদস্য কেইজন আছে? আমাৰ সদস্য চাৰিজন। চাৰিজনৰ কাৰণে এটা সপ্তাহত আপোনালোকক কিমান পানী প্ৰয়োজন হয়? আমাৰ হাজাৰ হ'লে হৈ যায়। এক হাজাৰ লিটাৰ পানীৰে চাৰিজন সদস্য এটা সপ্তাহত চলি চলি যায়। আৰু সেই এক হাজাৰ লিটাৰ পানী আপোনালোকে ক্ৰয় কৰিব লগা হয়, কিমান টকা দিব লাগে? তিনিশ টকা। তিনিশ টকা দি এক হাজাৰ লিটাৰ পানী সপ্তাহত ক্ৰয় কৰে। এক হাজাৰ লিটাৰ পানীয়ে আপোনালোকৰ পৰিয়ালটোৱে এসপ্তাহ খোৱাৰ পৰা আৰম্ভ কৰি গা ধোৱালৈকে সকলো হৈ যায়, মাহত আপোনাৰ চাৰি হাজাৰ লাগে আৰু। মানে পানীটো চাগে খুব কম খৰচ কৰিবলগীয়া হয়, খুব ভাবি চিন্তি খৰচ কৰিবলগীয়া হয় আৰু। সেনেকুৱাটো হয় দিয়কচোন, গৰম দিন হ'লে অলপ প্ৰব্লেম হয়, ঠাণ্ডা দিনতটো ইমান কিবা নাই। এটা পানী জমা কৰি ৰাখিছে নেকি? পানী জমা আছে। এই দামত তেওঁলোকে পানী ক্ৰয় কৰি ইয়াতে ভৰাই ৰাখে, ইয়াৰ পৰা তেওঁলোকে ব্যৱহাৰ কৰে, আৰু তেওঁলোকেও এতিয়া বৰ্তমানলৈকে চৰকাৰী পানী যোগানৰ সুবিধা লাভ কৰা নাই। আমি এই অঞ্চলটোৰ আৰু অন্যান্য পৰিয়ালৰ ঘৰলৈ যাবলৈ চেষ্টা কৰিম আৰু তেওঁলোকৰ লগতো কথা পাতিম, তেওঁলোকে ক'ৰ পৰা কেনেকৈ দৈনন্দিন কাম কাজৰ কাৰণে পানী আহৰণ কৰিছে। নমস্কাৰ, আমি উপস্থিত আছোঁ গান্ধী মণ্ডপত। আমি ইতিমধ্যে কেইবাটাও পৰিয়ালৰ ঘৰলৈ গৈছোঁ আৰু আপোনালোকক আমি দেখুৱাইছোঁ যে কেনেকৈ খোৱা পানীৰ সমস্যাত জৰ্জৰিত হৈ আছে গুৱাহাটী। কেৱল খোৱা পানীয়ে নহয়, অন্যান্য দৈনন্দিন কাম কাজৰ কাৰণে যি পানী লাগে, সেই পানী আহৰণ কৰিবলৈ তেওঁলোকৰ কিমান সমস্যা, কিদৰে পানীৰ নাটনিৰ লগত তেওঁলোকে যুঁজ দিব লগা হৈছে, সেয়া আমি আপোনালোকক দেখুৱাই আছোঁ। আন এটা পৰিয়ালৰ ঘৰত আছোঁ। বাইদেউৰ নামটো বিজয়তা দেৱী। বিজয়তা বাইদেউ, আপুনি ইয়াতে আপোনালোক কেতিয়াৰ পৰা আছে? হৈছে আমাৰ 25 ইয়াৰ্ছ 30 ইয়াৰ্ছ হৈ গৈছে। 25 বছৰে কি দেখিছে পানীৰ কাৰণে, কিমান যুঁজিব লগা হৈছে? পানীৰ কাৰণে বহুত অসুবিধা আছে, মানে অসুবিধা মানে আমি কিনিয়ে খাওঁ প্ৰায়ভাগে, মানে সপ্তাহত আপোনাৰ 3-4 বাৰটো কিনা হয়, মানে যায় মানে 300 কে 1000 লিটাৰ সপ্তাহত 1000 লিটাৰকে 3-4 বাৰ এসপ্তাহত 4000 লিটাৰ পানী লাগে খোৱাই। 3000 খোৱা পানী প্ৰায়ভাগ এইটোৱে ইউজ কৰা যায় আৰু, চব কামৰ কাৰণে। চব কামৰ কাৰণে চৰকাৰী পানী যোগানৰ আঁচনিটো লাভ কৰা নাই? নাই কৰা। চাপ্লাই আহে, এতিয়া বৰ্তমান বন্ধ হৈ আছে, মানে যোনটো নতুন কানেকশ্যন দি আছে দিয়া নাই। এতিয়া বৰ্তমান জাইকাৰ মানে অহাৰ কথা কৈছে আৰু, এইটো ৰাইজসকলে মানে মিলি পেলাই কৰি আছে। এতিয়াতো বৰ্তমান এতিয়াও মানে একো, এতিয়া বৰ্তমান জাইকাৰ প্ৰকল্প তললৈকে আহিছে, কিন্তু ওপৰলৈকে মানে আমাৰখিনিলৈকে এৰিয়াটো মানে অহা নাই আৰু। সপ্তাহত আপোনালোকে 4000 লিটাৰ পানী কিনিব লগা হয়, 4000 লিটাৰত 1200 টকা, সপ্তাহত 1200 টকা পানীতে খৰচ হয়। আৰু আপোনালোকে চৰকাৰী অন্যান্য সা সুবিধা কি কি লাভ কৰিছে? অন্যান্যটো এনেকুৱা নাই, এনে মাহঁতে অৰুণোদয় পাই আছে বিশেষকৈ এইটো, আৰু আৰুতো একো তেনেকুৱাকৈ পোৱা নাই আৰু। বহুত বছৰ হৈছে পানী দিম দিম, এই লাইনটো দিয়াটো বহুত দিন হ'ল, কিন্তু দিয়া নাই এতিয়ালৈ। চব কামৰ কাৰণে পানী কিনিব লাগে? কিনি আছোঁ, গাড়ীতে কিনি কিনে হেৰি কৰি আছোঁ। কি সপ্তাহে সপ্তাহে পানী কিনা যায় আৰু, প্ৰত্যেক মানে 3-4 সপ্তাহত 3 বাৰমানটো লোৱা গৈছে, 3-4 বাৰটো লোৱা যায় এনেকুৱা, দুদিন 3 দিনৰ মূৰে মূৰে লোৱা যায় আৰু। কেতিয়াবা এনেকুৱা হয়নে, ধৰি লওক ঘৰত পানী নোহোৱা হ'ল,
হঠাৎ আপোনালোকে পানী বিচাৰিলে, সেই সময়ত পানী যোগান ধৰিবলৈ অহা নাই, বহু সময় ধৰি লওক পানীৰ অভাৱতে ঘৰত থাকিবলগীয়া হৈছে, তেনেকুৱা অভিজ্ঞতা হৈছে নেকি কেতিয়াবা? পৰিস্থিতি মানে অলপখিনি পানী দি ইউজ কৰিব লাগে, এতিয়া ওৱান টাইম পেপাৰ কিনিবলগীয়া হৈ যায় আমাৰ, মানে পানী নাথাকিলে। এতিয়া কিছুমান কেতিয়াবা গাড়ীও বেয়া হৈ থাকে মানে পানী অহাৰ কাৰণে কেতিয়াবা, আৰু কেতিয়াবা বন্ধ হৈ থাকে, কেতিয়াবা এইটো বহুত অসুবিধা মানে হয় আৰু। প্ৰায়ভাগে আমাৰ মানে বহুত অসুবিধা আৰু মুঠতে পানীৰ কাৰণে। এতিয়া পানীৰ লাইনটো আহিলে ভাল আছিলে। প্ৰত্যেকটো ৰাজনৈতিক দলে নিৰ্বাচনৰ সময়ত গুৱাহাটীৰ খোৱা পানী সমস্যাই হওক বা পানী যোগান সমস্যাটো সমাধানৰ কাৰণে ব্যৱস্থা ল'ম বুলি, এই সমস্যাটো নোহোৱা কৰিম বুলি প্ৰত্যেকবাৰে প্ৰতিশ্ৰুতি দি আহিছে। কিন্তু তাৰ বিপৰীতে বছৰ বছৰ ধৰি গুৱাহাটীৰ ৰাইজে পানীৰ কাৰণে দুৰ্ভোগ ভুগিবলগীয়া হৈছে। এওঁলোকে পানী কেৱল খোৱা পানী কেৱল ক্ৰয় কৰিবলগীয়া নহয়, গা ধুবৰ কাৰণে হওক বা অন্যান্য কাম কাজ, কাপোৰ কানি ধোৱা, বাচন বৰ্তন ধোৱা, যিকোনো কামৰ কাৰণে তেওঁলোকে পানী কিনিব লগা হয়। আৰু কেতিয়াবা এনেকুৱা হয় যে পানী যোগান ধৰিবলৈ অহা গাড়ী কোনোবা দিনাখন বেয়া হয়, কিবা কাৰণত তেওঁলোকে পানী যোগান ধৰিবহি নোৱাৰে, সেই সময়ত তেওঁলোকে ঘৰত পানী নোহোৱা হ'লে ওৱান টাইম পেপাৰ ইউজ কৰি হ'লেও তেওঁলোকে ব্যৱহাৰ কৰিবলগীয়া হয়, এনেকুৱা ধৰণৰ পৰিস্থিতিৰ সৃষ্টি হয় এওঁলোকে কৈছে। এতিয়া কিবা ক'ব নেকি আৰু? নাই একো ক'বলৈ, কেতিয়াবা পানীটোৰ কাৰণেহে বহুত কষ্ট, কেতিয়াবা খাবলৈও নাথাকে, এই হেৰি হেৰি দোকানৰ হেৰিৰ পৰা লৈ লৈ কেতিয়াবা ইউজ কৰে। ঠিক আছে, ধন্যবাদ। আচ্ছা।